কেৰেলা এখন বহুত ধুনীয়া ঠাই হয় আৰু কেৰেলা টুৰিষ্টৰ মাজত এখন ফেমাছ ডেষ্টিনেশ্যন হয়। কেৰেলা ভাৰতৰ শিক্ষিত ৰাজ্যৰ ভিতৰত এখন হয়। এনেতো কেৰেলাত বহু ঠাই আছে ঘূৰিব ফুৰিবৰ কাৰণে। আজি এই ভিডিঅ'টোত জানিব পাৰিব কেৰেলাত ফুৰিব পৰা পাঁচখন ঠাইৰ বিষয়ে। আৰু কেৰেলা গ'লে এই পাঁচখন ঠাইত যাব কেতিয়াও নাপাহৰিব। এলেপি বেকৱাটাৰ, এই ঠাই বেকৱাটাৰৰ কাৰণে ফেমাছ হয়। এই ঠাই ইটালীৰ ভেনিচ চহৰৰ দৰে পানীৰে আশপাশত চহৰ আছে। এই ঠাইত গ'লে আপুনি বেকৱাটাৰত ব'টিং কৰি ঠাইবোৰ চাব পাৰিব আৰু কেৰেলাৰ বিভিন্ন ধৰণৰ কালচাৰ দেখা পাব। এই ঠাইখন কেৰেলাৰ এখন ফেমাছ টুৰিষ্ট ডেষ্টিনেশ্যন হয়। মুনাৰ এখন কেৰেলাৰ ফেমাছ হিল ষ্টেচন হয়। এই ঠাই পাহাৰৰ ওপৰত আছে আৰু ইয়াৰ বতৰ সদায় ঠাণ্ডা হৈ থাকে। এই ঠাইত গ'লে আপুনি বিভিন্ন ধৰণৰ চাহ বাগিচা দেখা পাব। ইয়াত গ'লে আপুনি বিভিন্ন ধৰণৰ চিনিক বিউটিৰ লগত ধুনীয়া ৱাটাৰফল দেখা পাব। তিৰুৱনন্তপুৰম চিটি, এই চিটি কেৰেলাৰ ৰাজধানী হোৱাৰ লগত কেৰেলাৰ সকলোতকৈ ডাঙৰ চিটি হয়। গোটেই কেৰেলাৰ সংস্কৃতি আৰ্কিটেকচাৰ যদি আপুনি চাব বিচাৰে এই চহৰত সকলোখিনি দেখা পাব। বহু স্পেচৰ লগত জড়িত এক্টিভিটি এই চহৰৰ পৰাই কৰা হয়। কচি চিটি, এই চহৰখন একদম সাগৰৰ পাৰতে আছে। যিবোৰ টুৰিষ্টে সাগৰৰ পাৰত ঘূৰি ফুৰি ভাল পায় কেৰেলা আহিলে এইখন চহৰত নিশ্চয় আহিবই। এই চহৰত 700 বছৰ আগৰ পুৰণা কচি বন্দৰগাহ আছে। এইখন চিটি হানিমুন ডেষ্টিনেশ্যনৰ কাৰণে বেষ্ট চিটি হয় আৰু এইখন চহৰৰ পৰা আপুনি ক্ৰুজ শ্বিপো বুক কৰিব পাৰিব। ভিডিঅ'ৰ একদম শেষত একদম লাষ্ট টুৰিষ্ট ডেষ্টিনেশ্যন হৈছে কোলাম চিটি। কোলাম চিটিও বীচ লাইফৰ কাৰণে বহুত ফেমাছ হয়। এই চিটিৰ সাগৰৰ পাৰত আহি বহুত টুৰিষ্টে ভাল পায়। এই চিটিত থকা আস্থামতী লেক টুৰিষ্টৰ কাৰণে বহুত ফেমাছ হয় আৰু ইয়াত গৈ টুৰিষ্টে ব'টিং কৰি ভাল পায়। এই চিটিত ৱাটাৰফল, নদী, সাগৰ, সাগৰৰ পাৰ সকলো টুৰিষ্টৰ ডেষ্টিনেশ্যনৰ কাৰণে এট্ৰেকশ্যন দেখা পোৱা যায়। যিখন কেৰেলাৰ চাউথত আছে এইখন চিটিত এখন পাহাৰ এনেকুৱা আছে তাক যাতায়াপুৰ বুলি কোৱা হয়। এই যাতায়াপুৰ টুৰিষ্টৰ কাৰণে বহুত এট্ৰেকশ্যন হয়। আশা কৰোঁ কেৰেলাৰ এই ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব। আজিলৈ কেৱল এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে, এনেকুৱা ধৰণৰ ভিডিঅ' চাই ভাল পায়, তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।